নমস্কাৰ বন্ধুসকল, আপোনাৰ শিক্ষণ পইণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত গ্ৰেড 3 আৰু গ্ৰেড 4ৰ এক্সামবোৰত অহাৰ সম্ভাৱনা থকাকৈ কিছুমান সিলেক্টেড আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন এনসাৰ লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। তেন্তে আজিৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোৱা হওক। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন অফ দ্য পৰমবীৰ চক্ৰ উইনাৰ। ইয়াত সোধা হৈছে প্ৰথম পৰমবীৰ চক্ৰ বিজয়ী ব্যক্তিজন কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে মেজৰ সোমনাথ শৰ্মা আছিল প্ৰথমগৰাকী ব্যক্তিয়ে যিয়ে পৰমবীৰ চক্ৰ লাভ কৰিছিল। ঠিক আছে, নেক্সট আজিৰ দ্বিতীয় কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু গেট নোবেল প্ৰাইজ ইন ফিজিক্স। ইয়াত সোধা হৈছে পদাৰ্থ বিজ্ঞানত নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয়জন কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব পদাৰ্থ বিজ্ঞানত নোবেল বঁটা লাভ কৰা প্ৰথম ভাৰতীয়জন আছিলে C.V. ৰমন। বন্ধুসকল, আৰু যদি কেতিয়াবা এক্সামত আহে যে C.V. ৰমনে কিমান চনত পদাৰ্থ বিজ্ঞানত নোবেল বঁটা পাইছিলে, তেতিয়াহ'লে এনসাৰ হ'ব 1901 চনত C.V. ৰমনে পদাৰ্থ বিজ্ঞানত নোবেল বঁটা লাভ কৰিছিলে। এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব। ঠিক আছে, নেক্সট 3 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল জোৱান ইন দ্য ইণ্ডিয়ান আৰ্মি। ইয়াত সোধা হৈছে ভাৰতীয় সেনাৰ প্ৰথম মহিলা জোৱান কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে শান্তি টিগ্গা আছিলে ভাৰতীয় সেনাৰ প্ৰথম মহিলা জোৱান। ঠিক আছে, নেক্সট আজিৰ 4 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু পাছ দ্য এক্সামিনেশ্যন অফ দ্য ইণ্ডিয়ান মেডিকেল ছাৰ্ভিচ। ইয়াত সোধা হৈছে ভাৰতীয় চিকিৎসা সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথম ব্যক্তিগৰাকী কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে চিকিৎসা সেৱাৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰথমগৰাকী ব্যক্তি আছিলে সূৰ্য কুমাৰ চক্ৰৱৰ্তী। নেক্সট আজিৰ 5 নম্বৰ কুৱেশ্যনটো হৈছে হু ইজ দ্য ফাৰ্ষ্ট উইমেন পাইলট অফ ইণ্ডিয়ান এয়াৰ ফ'ৰ্চ। ইয়াত সোধা হৈছে ভাৰতীয় বায়ুসেনাৰ প্ৰথম মহিলা পাইলটগৰাকী কোন। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ভাৱনা কান্ত হৈছে ভাৰতীয় বায়ুসেনাৰ প্ৰথম মহিলা পাইলট। ঠিক আছে, নেক্সট 6 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু ৰিচিভ দ্য জ্ঞানপীঠ এৱাৰ্ড। ইয়াত সোধা হৈছে জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় আছিলে শ্ৰী শংকৰ কুৰুপ। বন্ধুসকল, এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব। ঠিক আছে, নেক্সট 7 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু অ'ন দ্য গ্ৰেমি এৱাৰ্ড। ইয়াত সোধা হৈছে গ্ৰেমি বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে পণ্ডিত ৰবিশংকৰে আছিলে প্ৰথম ভাৰতীয় যিয়ে গ্ৰেমি বঁটা লাভ কৰিছিলে। বন্ধুসকল, পণ্ডিত ৰবিশংকৰে গ্ৰেমি বঁটা লাভ কৰিছিলে 1968 চনত। কেতিয়াবা এক্সামত আহিব পাৰে যে কিমান চনত পণ্ডিত ৰবিশংকৰে গ্ৰেমি এৱাৰ্ড লাভ কৰিছিলে, তেতিয়াহ'লে মনত ৰাখিব 1968। ঠিক আছে, নেক্সট আজিৰ 8 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উইমেন চিফ জাষ্টিচ অফ হাই কোৰ্ট। ইয়াত সোধা হৈছে প্ৰথম ভাৰতীয় মহিলা মুখ্য ন্যায়াধীশ কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে মিছেছ লীলা ছেথ আছিলে প্ৰথম ভাৰতীয় মহিলা মুখ্য ন্যায়াধীশ। নেক্সট 9 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট মুছলিম প্ৰেছিডেণ্ট অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। ইয়াত সোধা হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মুছলমান সভাপতি কোন আছিল। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মুছলমান ব্যক্তিজন আছিলে বদৰুদ্দিন তৈয়বজী। ঠিক আছে, নেক্সট 10 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট উমেন টু উইন এন অলিম্পিক চিলভাৰ মেডেল। ইয়াত সোধা হৈছে অলিম্পিকত ৰূপৰ পদক লাভ কৰা প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন। ইয়াত শুদ্ধ উত্তৰ হ'ব
অপশ্যন এ মানে অলিম্পিকত ৰূপৰ পদক লাভ কৰা প্ৰথম ভাৰতীয় খেলুৱৈগৰাকী হৈছে P.V Sindhu. নেক্সট আজিৰ 11 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন অস্কাৰ এৱাৰ্ড. বন্ধুসকল অস্কাৰ এৱাৰ্ডক একাডেমি এৱাৰ্ড বুলিও কয়. ইয়াত সোধা হৈছে অস্কাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে অস্কাৰ বঁটা লাভ কৰা প্ৰথম ভাৰতীয়জন আছিলে ভানু আথাইয়া. বন্ধুসকল ভানু আথাইয়াই অস্কাৰ এৱাৰ্ড লাভ কৰিছিলে 1983 চনত. ঠিক আছে. নেক্সট 12 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট উইমেন চিফ মিনিষ্টাৰ ইন ইণ্ডিয়া. ইয়াত সোধা হৈছে প্ৰথম ভাৰতীয় মহিলা মুখ্যমন্ত্ৰী কোন আছিল বা ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ভাৰতৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰীগৰাকী আছিলে সুচেতা কৃপলানী আৰু এওঁ উত্তৰ প্ৰদেশ ৰাজ্যৰ মুখ্যমন্ত্ৰী আছিলে. ঠিক আছে. নেক্সট আজি 13 নম্বৰ কুৱেশ্যনটো হৈছে হু ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু ৰিচ দ্য চাউথ প'ল এলন. ইয়াত সোধা হৈছে অকলে দক্ষিণ মেৰুত উপস্থিত হোৱা প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে দক্ষিণ মেৰুত উপস্থিত হোৱা প্ৰথম ভাৰতীয় মহিলাগৰাকীৰ নাম হৈছে হৰপ্ৰীত চান্দি. ঠিক আছে. নেক্সট 14 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল টিচাৰ অফ ইণ্ডিয়া. ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম মহিলা শিক্ষয়িত্ৰীগৰাকী কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ভাৰতৰ প্ৰথম মহিলা শিক্ষয়িত্ৰীগৰাকী আছিলে সাবিত্ৰী বাই ফুলে. বন্ধুসকল এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব. ঠিক আছে. নেক্সট আজিৰ 15 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন এ নবেল প্ৰাইজ. ইয়াত সোধা হৈছে নবেল বঁটা লাভ কৰা প্ৰথমজন ভাৰতীয় কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ৰবীন্দ্ৰনাথ টেগৰে আছিল প্ৰথমজন ভাৰতীয় যিয়ে নবেল বঁটা লাভ কৰিছিল. নেক্সট 16 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন ফুটবলাৰ টু ৰিচিভ পদ্মশ্ৰী এৱাৰ্ড. ইয়াত সোধা হৈছে পদ্মশ্ৰী বঁটা লাভ কৰা প্ৰথম ভাৰতীয় মহিলা ফুটবলাৰ কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে পদ্মশ্ৰী লাভ কৰা প্ৰথম ভাৰতীয় মহিলা ফুটবলাৰগৰাকী আছিলে অনাম বেম্বেন দেৱী. নেক্সট 17 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা ইন ইণ্ডিয়া. ইয়াত সোধা হৈছে ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে P.V মাভলেংকাৰে আছিলে ভাৰতৰ লোকসভাৰ প্ৰথম অধ্যক্ষ. নেক্সট আজিৰ 18 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু উইন মিছ ইউনিভাৰ্ছ কণ্টেষ্ট. ইয়াত সোধা হৈছে মিছ ইউনিভাৰ্ছৰ প্ৰতিযোগিতাত বিজয়ী হোৱা প্ৰথম ভাৰতীয় মহিলাগৰাকী কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে সুস্মিতা সেন আছিলে প্ৰথমগৰাকী ভাৰতীয় মহিলা যিয়ে মিছ ইউনিভাৰ্ছৰ কিতাপ লাভ কৰিছিলে. বন্ধুসকল সুস্মিতা সেনে 1994 চনত পোনপ্ৰথমবাৰৰ বাবে মিছ ইউনিভাৰ্ছ হৈছিলে. ঠিক আছে. নেক্সট আজিৰ 19 নম্বৰ কুৱেশ্যনটো হৈছে হু ইজ দ্য ফাৰ্ষ্ট চেয়াৰপাৰ্চন অফ লোকপাল অফ ইণ্ডিয়া. ইয়াত সোধা হৈছে ভাৰতৰ লোকপালৰ প্ৰথম অধ্যক্ষগৰাকী কোন হয়. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে ভাৰতৰ লোকপালৰ প্ৰথম অধ্যক্ষগৰাকী হৈছে পিনাকী চন্দ্ৰ ঘোষ. নেক্সট বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব, কিয়নো আপোনালোকৰ এটা লাইকে মোক এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে. আৰু যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব. এইবাৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া. ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতিগৰাকী কোন আছিল. ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণ আছিলে ভাৰতৰ প্ৰথমজন উপৰাষ্ট্ৰপতি. ঠিক আছে. নেক্সট 21 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ফিল্ড মাৰ্শ্বেল অফ ইণ্ডিয়া. ইয়াত সোধা হৈছে
ভাৰতৰ প্ৰথম ফিল্ড মাৰ্শ্বেলজন কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে ভাৰতৰ প্ৰথমগৰাকী ফিল্ড মাৰ্শ্বেল আছিলে ছেম মানেকশ্বাও নেক্সট আজিৰ 22 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ অফ ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম গৃহমন্ত্ৰী কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ভাৰতৰ প্ৰথমজন গৃহমন্ত্ৰী আছিলে চৰ্দাৰ বল্লভভাই পেটেল ঠিক আছে নেক্সট 23 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম গভৰ্ণৰ জেনেৰেল কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে লৰ্ড উইলিয়াম বেণ্টিং আছিলে ভাৰতৰ প্ৰথমজন গভৰ্ণৰ জেনেৰেল নেক্সট আজিৰ 24 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট চিফ জাষ্টিছ অফ ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে ভাৰতৰ প্ৰথমজন মুখ্য ন্যায়াধীশ আছিলে H.J. কানিয়া বন্ধুসকল H.J. কানিয়াৰ সম্পূৰ্ণ নামটো হৈছে হৰিলাল জেকুচুন্দাস কানিয়া ঠিক আছে নেক্সট আজিৰ 25 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইয়াত সোধা হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে A.W.C বেনাৰ্জী আছিল ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম সভাপতি ঠিক আছে নেক্সট আজিৰ 26 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান কসমোনাট ইয়াত সোধা হৈছে প্ৰথম ভাৰতীয় মহাকাশচাৰী কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে প্ৰথম ভাৰতীয় মহাকাশচাৰীজন আছিলে ৰাকেশ শৰ্মা ঠিক আছে নেক্সট 27 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে সুকুমাৰ সেন আছিলে ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত নেক্সট আজিৰ 28 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন টু উইন মিছ ৱৰ্ল্ড কণ্টেষ্ট ইয়াত সোধা হৈছে মিছ ৱৰ্ল্ড প্ৰতিযোগিতাত বিজয়ী হোৱা প্ৰথম ভাৰতীয় মহিলা কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে মিছ ৱৰ্ল্ড প্ৰতিযোগিতাত বিজয়ী হোৱা প্ৰথমগৰাকী ভাৰতীয় মহিলা আছিলে ৰীতা ফাৰিয়া বন্ধুসকল ৰীতা ফাৰিয়াই 1966 চনত মিছ ৱৰ্ল্ডৰ খিতাপ লাভ কৰিছিলে ঠিক আছে নেক্সট 29 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উমেন প্ৰেছিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইয়াত সোধা হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মহিলা সভাপতি কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে সৰোজিনী নাইডু আছিলে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মহিলা নেক্সট আজি 30 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট জজ ইন ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ ইয়াত সোধা হৈছে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ প্ৰথম ভাৰতীয় ন্যায়াধীশগৰাকী কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে ডক্টৰ নাগেন্দৰ সিং আছিলে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ প্ৰথমজন ভাৰতীয় ন্যায়াধীশ ঠিক আছে নেক্সট এইবাৰ কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া হু ৰিজাইন্ড উইদাউট কমপ্লিটিং দ্য ফুল টাৰ্ম ইয়াত সোধা হৈছে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰীজন কোন যিয়ে কাৰ্যকাল সম্পূৰ্ণ নকৰাকৈ পদত্যাগ কৰিছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন এ মানে মোৰাৰজী দেশাই হৈছে প্ৰথমজন প্ৰধানমন্ত্ৰীয়ে যিয়ে তেওঁৰ কাৰ্যকাল সম্পূৰ্ণ নকৰাকৈয়ে পদত্যাগ কৰিছিলে ঠিক আছে নেক্সট আজিৰ 32 নম্বৰ কুৱেশ্যনটো হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন ৰেছলাৰ টু উইন এ গোল্ড মেডেল এট এছিয়ান গেমছ ইয়াত সোধা হৈছে এছিয়ান গেমছত সোণৰ পদক লাভ কৰা প্ৰথম ভাৰতীয় মহিলা মল্লযুঁজাৰু কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন চি মানে এছিয়ান গেমছত সোণৰ পদক লাভ কৰা প্ৰথমজন ভাৰতীয় মহিলা মল্লযুঁজাৰু আছিলে নৱজোৎ কৌৰ ঠিক আছে নেক্সট আজিৰ অন্তিমটো কুৱেশ্যন হৈছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন বেডমিণ্টন প্লেয়াৰ টু উইন এ মেডেল এট এছিয়ান গেমছ ইয়াত সোধা হৈছে এছিয়ান গেমছত পদক লাভ কৰা
প্ৰথম ভাৰতীয় মহিলা বেডমিণ্টন খেলুৱৈগৰাকী কোন আছিল ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন বি মানে এছিয়ান গেমছত পদক লাভ কৰা প্ৰথমজন ভাৰতীয় মহিলা বেডমিণ্টন খেলুৱৈ আছিলে চাইনা নেহৱাল ঠিক আছে বন্ধুসকল ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ